যাবিছোৱালি নেকি মোকে ভাবিছে মঙ্গলৈনো কি নতুন ঠাই সদায়তো গৈয়ে থাকো কিন্তু নহয় মঙ্গলৈৰ পৰা আন এটা গন্তব্যস্থান আছে ৰিমি বাহ বুলি যে কওঁ ৰিমি বাহঁতৰ ঘৰত গুৱাহাটীতে লগ পাওঁ আজি গৈ আছো পানেৰিত পানেৰী ৰিমিবাহঁতৰ এটা প্ৰগ্ৰেম আছে কি প্ৰ'গ্ৰেম আপোনালোকে চাব এতিয়া এয়া ফাইনেলি পায়েই গ'লোঁ আহি কাৰণ মাজত আৰু ভিডিঅ' কৰি থকা নাই মোৰ গাটো অলপ বেয়া শুই আহিলোঁ আৰু জানেনে এইটো হ'ল ৰিমিবাৰ বাবু জীউ আৰু দেখিলেতো গম পাইছে যে বাবুটোৰ এবছৰটো হোৱা নাই বাৰ্থডে পাৰ্টিবৰ কাৰণে তাৰমানে অকণমান গেষ্ট কৰিব পাৰিছে নহয় জানো প্ৰথমতে এয়া ৰিমিবা মানে মাকে ৰেডি হৈ আছে এইফালে মই এইফালে জীয়ো বাই ৰেডি কৰাই দিয়ে আছে বা মামীয়ে হয় ন তাৰ নতুন ড্ৰেছটোত আৰু এয়া যোগাৰ চাই আপোনালোকে গমেই পাইছে চাগে হয় আজি জিউৰ অন্নপ্ৰাশন প্ৰথমতে চাহকাপ খাই লওঁ তাৰ পৰা গাজি মানে প্ৰসাদ খাই লওঁ আৰু এতিয়া মানে জীৱৰ যিটো প্ৰগ্ৰেম অন্নপ্ৰাশন প্ৰগ্ৰেম সেইটো ষ্টাৰ্ট হ'ব ঠাই বিশেষে কিছু অলপ নিয়ম বেলেগ হয় কিন্তু প্ৰায় নিয়মখিনি একেই হয় মামাকে ভাত খুৱাই দিয়াটো নিয়মটো সদায় আৰু চবৰ তাতেই থাকে সেইটো বেলেগ বেলেগ অকণমানহে হয় যেনে এওঁলোকৰ তাত তিনিবাৰৰ সলনি চাৰিবাৰ মানে ভাত মুখত দিব লাগে হেনো আমাৰতো তিনিবাৰ দিলে হৈ যায় কিন্তু এওঁলোকৰ চাৰিবাৰ দিব লাগে বুলি আজি গম পালেও কে ভাত খুৱাই দিয়াৰ পিছত এতিয়া কোনে দিব দেউতাকে ককাকে আইতাকে মামীয়েকে আটায়ে অকণমান অকণমান এনেই আৰু পায় খাব দিছে যিও মানে খাব কি আৰু শুনিবহে দিয়ে খাবতো নিদিয়ে আজি গিফ্ট দিয়া পৰ্বটো শেষ হোৱাৰ পিছত এতিয়া জিঅে কি প্ৰথমতে টাচ্ছ কৰিব সেই প্ৰগ্ৰেমটো হ'ব আপোনালোকে কমেণ্ট কৰি জনাবচোন ধৰিব পাৰিলে নে সিদিনা আচলতে কি টাচ কৰিলে কাৰণ ভিডিঅ'টোত ইমান ক্লিয়াৰ হোৱা নাই মই বাৰু পিছলৈ জনাই দি আছো ধৰিব পাৰিলেনে বাৰু আপোনালোকে প্ৰথমতে বোলে অকণমান পইচা তাৰ পৰা মাতি তাৰপিছত ধান টাচ কৰিছে আৰু সেইখিনি হোৱাৰ পিছত তেতিয়া ভাত খাব লাগিব কিন্তু ভাত বনাইহে আছে যোগাৰ কৰিহে আছে কমপ্লিট হোৱা নাই মানে সময় হোৱাও নাই বাৰু এয়া ভাতৰ ছিষ্টেম প্ৰথমবাৰৰ কাৰণে আহিছোঁ পৰিৱেশটো বহুত ভাল লাগিছে গাঁৱলীয়া পৰিৱেশ এটা খুব ভাল লাগিলে প্ৰগ্ৰেমটো হোৱাৰ পিছত অকণমান দৈ চিৰা খাব দিলে কাৰণটো হ'ল যে আমি বহুত দূৰৰ পৰা গ'লোঁ আৰু বিশ্বাস কৰক দৈ মই বহুত দিনৰ মূৰত খাইছোঁ এনেই খাই বহুত ভাল পাওঁ কিন্তু কিবা ৰেষ্ট্ৰিকচনৰ কাৰণে মই খাব নোৱাৰোঁ আজিবোৰতো চব খাম বুলিয়ে গৈছোঁ কাৰণ মন যায় কেতিয়াবা খাবৰ কাৰণে আৰু ইমান দূৰৰ পৰা আহিছোঁ গৰমো লাগিছে দৈখিনি খুব ভাল লাগিলে আৰু ইফালে মই যি হাঁহ দিয়াচোন ভিডিঅ'টো কৰিহে গৈ আছিলো ইণ্ট্ৰ কৰাই নাই আজি এইটো জী মানে ৰিণীবাৰ বাবু আম্লপ্ৰাখন পানেৰী বুলি ঠাইখন আছে বহুতে চিনি পাই বহুতে নাপাবও পাৰে মই ফাৰ্ষ্ট টাইম আহিছোঁ টংলাৰ পৰা আগুৱাই আহিব লাগে আৰু এটা লং জাৰ্ণি কৰি আহিছোঁ মই গাড়ীত এনেও ইমান জাৰ্ণি কৰি ভাল নাপাওঁ তাতে গা বেয়া ৰাতিপুৱা মাতটো ওলোৱাই নাছিলে এতিয়া মাতটো ওলাইছে অকণমান ভিতৰি চৰ্দি লাগি আছে বিহুৰ বতৰ যে কাম কৰি কৰি অলপ ভাগৰুৱা ৰেচ একেবাৰে নাই আজি অলপ ৰেষ্ট পাম বুলি ভাবিছিলোঁ কিন্তু এতিয়াতো ভাতে খোৱা নাই তিনিটা বাজি গ'ল ভাত খাই আকৌ যোৱালৈকে গধূলিয়ে হ'ব এনেকৈ চলি আছে আৰু মিনি ব্লগ সলাই দি আছোঁ আপোনালোকে চাইছেনে কমেণ্ট কৰি জনাবচোন হাল্লা অলপমান হৈ আছে কাৰণ মানে প্ৰগ্ৰেমটোত আছোঁতো আৰু আমাৰ এই হিৰ' টোপনি গ'ল সেইকাৰণে মই মই বহি আছিলোঁ এইটো ৰুম ঠাণ্ডা মানে বাকী এটা ৰুমতকৈ আৰু ৰুমটো কোনাত আছে যে সেইকাৰণে মানে কোনো এইটো ৰুমত নাহে মই সেইকাৰণে অলপমান বোলো ভিডিঅ' কৰোঁ আৰু অলপমান বহিছোঁ বহুতে ৰিমি পাই বাবুক থৈ গ'লে মই বোলো অকণমান চাই থাকোঁ ভাত পানী খাওঁ খাই লৈ যোৱালৈকে আন্ধাৰে হ'বগৈ আপোনালোকৰ বিহু কেনেকুৱা গ'ল কমেণ্ট কৰি জনাব হা বিহু কেনেকুৱা গ'ল কমেণ্ট কৰি জনাব মোৰ মিনি ব্লগ আছেনে কমেণ্ট কৰি জনাব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব মই সদায় মিনি ব্লগ দিওঁ ভাত খাম বুলি কৈছিলোঁ যে ডাইৰেক্ট আহি পাতত বহি গ'লোঁ এয়া ভাত খালোঁ প্ৰথমতে মাছ দিলে তাৰ পৰা কণী দিলে মাংস দিলে পনীৰো আছিলে কিন্তু মই পনীৰটো খোৱা নাই কণীও মই কিবা এটা কাৰণে নাখাওঁ আজি কিন্তু খালোঁ খাইছিলোঁ একদম পেণ্ডেলৰ ভিতৰত ফেন চেন নোহোৱাকৈ ভাত খালোঁ চাওকচোন গোটেই ঘামি জামি বছৰৰ বহাগ বিহুৰ আজি দুই নম্বৰটো দিন আৰু দুই নম্বৰটো দিনতে কাচ খাব এয়া অৱস্থা একদম এইবিলাক কাপোৰ এয়া এইবিলাক এইবিলাক তিতি গৈছে এইবিলাক তিতি গৈছে এইবিলাক তিতি গৈছে এইবিলাক তিতি গৈছে এইবিলাকতো তিতি গৈছে মুখখন এয়া চুলি এইবিলাক তিতি গৈছে আৰু এইবিলাক গৰমৰ দিনত কাঁচ খোৱা একেবাৰে ভুল কথা

ভাত পানী খাই সকলোৱে অলপমান আলোচনা মানে কথা পাতি আছে আৰু এতিয়া যাবই হ'ব মই যোৱাৰ সময়ত বৰ বিশেষ ভিডিঅ' কৰি নাথাকিলোঁ কলু গা বেয়া আৰু গৰম বহুত বেছি আহি থাকোঁতে বড়োসকলৰ যে বৈশাগু মানে বিহু নৃত মানে তেওঁলোকৰ নৃত্যটো আৰু যিটো ট্ৰেডিশ্যনেল তেওঁলোকৰ সেইটো কৰা দেখাবলৈ তাকে ভিডিঅ' কৰি ৰাখিলোঁ আৰু প্ৰকৃতি মানে নেচাৰটো এনেও ভালেই লাগে সেইফালে যাই পোৱা নাছিলোঁ যে আজি গৈ পালোঁ ফাৰ্ষ্ট টাইম বহুত ভাল লাগিলে ঠাণ্ডা ঠাণ্ডা পৰিৱেশ আৰু ঘৰ আহি পাওঁতে প্ৰায় চাৰে সাতটা মান বাজিছে আৰু আপোনালোকক লগ পাই আছোঁ আন এটা ভ্লগত দেই বহুত বেছি টায়াৰ্ড ফিল কৰি চাৰে সাতটা বজাত আহি পাইছোঁ অলমষ্ট দহ ঘণ্টা আৰু ঠিক আছে আপোনালোকক লগ পাই আছোঁ আন এটা ব্লগত যদি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰিব মই ক'লোঁ ভ্লগ ভিনি ভ্লগ দি থাকোঁ আৰু কিবা যদি আৰু আপোনালোকে যদি ভাবে যে এনেকুৱা ধৰণৰ কণ্টেণ্ট আনিলে আপোনালোকে ভাল পায় কি কণ্টেণ্ট আনিলে ভাল পায় আপোনালোকে কমেণ্ট কৰি জনাবচোন কি কণ্টেণ্ট আপোনালোকে ভাল পায় বা মই কি ভিডিঅ' বনালে আপোনালোকে ভাল পায় সেই হিচাপে কণ্টেণ্ট মানে বনাব পাৰিলে মোৰো অলপমান হেল্প হয় আপোনালোকক লগ পাই আছোঁ আন এটা ব্লগত